আমি এতিয়া আহিলো মেলা চাবলৈ, আপোনালোককো অকণমান দেখুৱালোঁ যিহেতু ল'ৰাটোৰ লগত দেউতাক আহিছে যদি বেলেগ এটা কামত গুচি গ'ল, সেইকাৰণে আমি 4-5 জনী লগৰ লগ খাই আহিলোঁ মেলা, মানে প্ৰথম 2022ৰ মেলা প্ৰথম আৰু। এইভাগে আহিয়ে থকা হয় মানে মেলা, মানে ইয়াত আহে মানে মাহটোতে আহে বুলি ক'ব পাৰি। আপোনালোককো অকণমান দেখুৱালোঁ মানে এইখিনি চাক বাঁহৰে বস্তু কিছুমান এনেকৈ অকণ অকণ দেখুৱাই গৈছোঁ আপোনালোকক। আৰু মই আৰু নিজে ফ্ৰণ্ট কেমেৰা কৰি কিনো কিমান দেখাবি এনেকৈ আপোনালোকে দেখিছে নহয়, ওপৰত ধুনীয়াকৈ কালাৰৰ। আৰু এইপিনে এতিয়া আহিলোঁ এই ষ্টল মানে কি কয় ধুনীয়া কাশ্মীৰী ষ্টল কেইটাৰ ওচৰত, আপোনালোকক আকৌ ভালকৈ দেখুৱাম। এতিয়া আকৌ পটককৈ মানে ল'ৰাটো অহা দেখি মই এইফালে ভিডিঅ' কৰি, আৰু এইপিনে ইয়াত চাওকচোন ইমান বহুত দূৰৰ দূৰৰ পৰা আহিছে হাফলং কাৰ্বি আংলং ডিষ্ট্ৰিক্ট সেনেকৈ কিবা, এবাৰ ভালেই লাগিছে বস্তুখিনি চাই। চাওক বাঁহৰে বাঁহৰ ধৰ ফুলদানি ৱালত লগোৱা, তাৰপাছত কি কয় শৰাই, মানে বহুত ধুনীয়া, মানে চাই থাকিব মন যায়, বহুত ধুনীয়াকৈ সজাইছে চাওকচোন। মই একেবাৰে ওচৰৰ পৰা দেখাইছোঁ এই চাক ইমান ধুনীয়াকৈ। আৰু মেলাত বুলি ক'লে এনেই দামটো হয় কিন্তু অনা হোৱা নাই, মই তথাপিও আপোনালোকৰ কাৰণে বোলো ভিডিঅ'কণ কৰোঁ। আৰু এইপিনে আহিলোঁ চাওক, এইটো কি কয় মেটেকা, মেটেকা যিসকলে চিনি পায় চাগে, মেটেকা শুকান কৰি মানে এনেকৈ বেগ বনাইছে, হেণ্ডবেগ বা হাতত অকণমান ডাঙৰকৈ আৰু খৰাহি ঢাকন থকা ষ্টাইল এনেকৈ মই অকণমান দেখাইছোঁ চাওকচোন। এইফালে গোটেই ডাঙৰ পৰা সৰুৰ পৰা গোটেই ঢাহি, আৰু এই ওপৰখন চাওক এতিয়া ইমান ধুনীয়াকৈ মানে কাইট লগাই কিনি সেনেকৈ চিলা ষ্টাইলত দি কিনি মানে ধুনীয়া লাগিছে চবতকৈ, মানে প্ৰথম মানে চাইছোঁ যেন। আৰু বাঁহৰ চকী, বাঁহৰ মানে আৰাম বেছ বুলি কয় যে, ধুনীয়াকৈ ল'ৰাটো এই দেখিছেনে মোৰ ল'ৰাটো এইপিনে বহিছেহি সৰুটো, ডাঙৰটো তেতিয়া মানে নাই অহা, টিউচনত আছে। মই গধূলি 5টামানতে গৈছিলোঁ এই চাক সৰু ল'ৰাটো কেনেকৈ মানে বহুতে মানে ইয়াত বহি বহি মানে ধৰ ফটো তুলিছে কিবা কৈছে। মই এতিয়া সেই ল'ৰাটোকে অকণমান বহাই লওঁ, এইটো ওচৰৰে ল'ৰা হয় আমাৰ লগত যোৱা ভণ্টি এজনী। এই চাক এতিয়া আমাৰ ডাঙৰটো ডাঙৰনো সৰু ল'ৰাটো কেনেকৈ বহি কিনি মই লগতে ভিডিঅ'কণো কৰিলোঁ মেমৰি হিচাপে থাকিলোঁ। কিন্তু বাঁহৰ এই আৰাম বেছকেইটা সঁচাকৈ। আৰু এইপিনে এতিয়া আমি আহি গ'লোঁ ষ্টল চাবলৈ, ল'ম বুলি ভাবিছিলোঁ কিন্তু বহুত বাছিলোঁ, কিন্তু দামটো অকণমান নিমিলা কাৰণে অকণমান মানে বেছি হৈছে। এখন ষ্টলত যদি ক'ৰবাত 1000 টকাত পায় কিন্তু ইয়াত যদি 2500 লাগে, এইবোৰ মানে 2500 তলত নাহে, খুব বেছি আহিলে মানে 500 এটা কমাইছে, 2000টো মানে বেছি হৈছে, সেইকাৰণে মানে লোৱা নহ'ল, ডাইৰেক্ট দামটো কৈ দিছোঁ 2500-3000, 2500টোৱে কম যে পাছত মানে হেৰি এই এইখন অকণ ভাল লাগিছিলে মোৰ কাৰণে। আৰু এখন দেখাইছিলে এইখন, তথাপিও মানে দামটো নিমিলা দেখি এইচা। আৰু এতিয়া আহি গ'লোঁ এই চাওকচোন ইমান ধুনীয়াকৈ বগলী গৰু সেনেকৈ এইবোৰ চব মাছৰ কাৰ্টুন যে কাৰ্টুনেদি বনাইছে মানে ধুনীয়া লাইট কালাৰ। আৰু এতিয়া আহি গ'লোঁ মুগাৰ দোকানত, মুগা মেখেলা হওক মানে টাই আৰু সেনেকৈ কোট হাফ জিকেন সেনেকৈ চব মানে গামোচাৰ পৰা আদি কৰি এইখিনি একেবাৰে মানে ডিব্ৰুগড় ছাইডৰ পৰা আহিছে বুলি কৈছে। এইফালে মানে মুগাৰ মানে মেখেলা যোৱাযোৰ সঁচাকৈ অসমৰ মুগা মেখেলা চাযোৰ দেখিলে আচৰিত। এইফালে চাওক ইমান ধুনীয়াকৈ গান, বেলেগ গান ধৰ আছিলে কাৰণে মই ভইচ ৰেকৰ্ডিং এইফালে যে ল'ৰাটো আমাৰ মানুহজনৰ এইফালে মানে বন্ধু এজন লগ পালে, মই অকল ভিডিঅ' কৰি দিলোঁ সেনেকৈ। আৰু এতিয়া চাওকচোন এইটো হ'ল কাৰ্বি আংলং হাফলং ছাইডৰ পৰা আহিছিলে, সুধিছিলোঁ মানে এই কাৰ্বি সেনেকৈ গোটেই কাৰ্বি জিকেট। আৰু চাওকচোন এবাৰ বেলেগ নতুন বস্তু দেখিলোঁ, এইটো পানী বটল মুখনি এনেকৈ থকাকৈ ইমান ধুনীয়া, একেবাৰে কৈছোঁ নহয় চব বাঁহৰে বনোৱা বা কাঠৰে বনোৱা মানে ভাল লাগে। এই মালাটোকে মানে পচন্দ লাগিছিলে হ'লেও মানে নললোঁ। আৰু এতিয়া ল'ৰাটো টিউচন পৰা আহিলে বেগটো অকণমান দেখিলে ল'ৰাটোৱে মোৰ কাৰণে মমো। আৰু ইপিনে লাষ্টত মানে কি কয় এইখিনি টাব ফুলদানি বৰ ধুনীয়া ধুনীয়া কাপ ফুলদানি মানে বহুত বহুত ধুনীয়া, আৰু হাতী হাঁহ। আৰু এইপিনে আহিলেও এইখিনি আমি ফুল চেট পাইছিলোঁ মই ইয়াতে চিলভাৰ,
তাইছত জেজি পাইছিল গোল্ড আর একটা ট্রফি পাইছিল এবার জোরে হাত চাপি এই দুগৰাকী কোম্পানী মাইনাক উৎসাহিত কৰকচোন ভাল লাগিব এতিয়া তোমালোকৰ অনুশীলন আমি চাওঁ নহয় জানো ঠিক আছে প্ৰথমতে কি দেখুৱাবা এইপিনে এতিয়া আহিলোঁ একেবাৰে গাহৰি মাংস মিছা মাছৰ খৰিকা দিয়া মানে চব এনেকৈ গাজি গাজি দিছে গোটেই লাইন বাই লাইন অকল খোৱাৰ লাইনত অকণমান হ'লেও দেখালোঁ আপোনালোকক নাখালোঁ বাৰু মানুহজন নাই কাৰণে আৰু মই এতিয়া ৰাতিপুৱা নেক্সট দিন হয় আজি আজি হ'ল কি কয় বৃহস্পতিবাৰ পাহৰিয়ে থাকোঁ নহয় দিন বাৰবোৰ বৃহস্পতিবাৰ হয় মই ৰাতিপুৱাতে মৰ্ণিং ৱাক আহি গৰম পানী নেমু মৌ জোল খাইছোঁ আপোনালোকক অকণমান দেখুৱালোঁ মহিলাটো খাইছোঁ বুলি হেল্ল' গাইজ ভিডিঅ'টো চাই কেনে পালে মোক কমেণ্টত জনাব আৰু যিসকলে প্ৰথম চাইছে প্লিজ ছাবস্ক্ৰাইব কৰি যাব আৰু এতিয়াও যদি কোনোবাই এতিয়াও ছাবস্ক্ৰাইব কৰা নাই বা ভিডিঅ'টোৱে চাই প্লিজ ছাবস্ক্ৰাইব কৰি দিব আজিলৈ ভিডিঅ'টো সামৰিছোঁ নতুন এতিয়া ভিডিঅ' লৈ পুনৰ লগ পাম বাই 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 বাই।